অল স্বাগতম জনাইছোঁ এছ কে নাটক আছাম চেনেলটিলৈ আৰু মই আজি এই ভিডিঅ'টিত অন্য এটি ৰোগৰ বিষয়ে জনাবলৈ ওলাইছোঁ এই ভিডিঅ'টিত আপোনালোকক জনাম বন্ধুসকল গেষ্ট্ৰিকৰ বিষয়ে আজি আজিকালি যিকোনো গেষ্ট্ৰিকৰ সমস্যা হয় ফাষ্ট ফুড বা অন্যান্য যিকোনো কাৰণতে নহওক বিভিন্ন সমস্যাৰ কাৰণে গেষ্ট্ৰিক হোৱা দেখা যায় এই গেষ্ট্ৰিক যদি আপুনি অত্যাধিক হৈছে তেনেহ'লে এই ৰোগৰ পৰা আপুনি কিদৰে বাচি থাকিব পাৰিব সেই বিষয়ে জনাবলৈ ওলাইছোঁ বন্ধু অকল আপোনালোকৰ ইয়াৰ যদি কিদৰে লক্ষণ কি সেই বিষয়ে জনাইছোঁ পেটৰ ওপৰভাগত বিষ হয় কেতিয়াবা বেছি আৰু কেতিয়াবা কম হয় বমি হয় তেজ বমিও হ'ব পাৰে পেট ফুলে ভোক নালাগে পেট বিষায় অৰুচি অজীৰ্ণ হয় আৰু অধিক পিয়া লাগে ৰক্তহীনতাই দেখা দিয়ে মাত সৰু সৰু হৈ যায় মানসিক কষ্ট হয় সাধাৰণতে ভোক কম হয় খোৱাৰ আগত বা পাছত পেটৰ বিষ হ'ব পাৰে এই ৰোগ কি কাৰণতে হয় সেই বিষয়েও জনাইছোঁ এই ৰোগ আপোনালোকৰ অত্যাধিক আহাৰ খোৱাৰ বাবে হ'ব পাৰে বা সময়ত খাদ্য নোখোৱাৰ বাবেও হ'ব পাৰে বা আপুনি ভোকত থাকিলে আহাৰ নোখোৱাৰ কাৰণে হৈ যাব আপুনি অত্যাধিক খোৱাৰ কাৰণেও হৈ যায় পিতৃ আহাৰ বৃদ্ধি হ'লে হৈ যায় বাঁহী বস্তু খোৱাৰ কাৰণে হৈ যায় বেছিকৈ মছলা খালে হৈ যায় আহাৰ ভালদৰে চোবাই নোখোৱাৰ কাৰণেও এই ৰোগ হৈ যায় লগতে শৌচ বন্ধ কৰি থ'লে সময়মতে আহাৰ নোখোৱা মানসিক বিখ্যাৰ হৃদৰোগ আদি কাৰণত এই ৰোগ হ'ব পাৰে যদি আপোনাৰ এই ৰোগ হৈছে কি হিচাপে বনদৰৱ ব্যৱহাৰ কৰিব কি বন দৰৱ ব্যৱহাৰ কৰিলে বনৌষধ ব্যৱহাৰ কৰিলে আপুনি এই ৰোগৰ পৰা বাচি থাকিব পাৰিব সেই বিষয়ে এতিয়া জনাবলৈ ওলাইছোঁ বন্দৰ গল কি কি উপকৰণ আপোনাৰ ঘৰতে খালে সেই এই ৰোগৰ পৰা আপুনি কম হৈ থাকিব বেছি নহয় আপুনি ঘৰতে কি খাব পাৰে সেই বিষয়ে জনাইছোঁ তেনেহ'লে পলম নকৰি জনাইছোঁ বন্ধ ৰোগৰ বিষয়ে বন্ধু কল নহৰুৰ ৰস বাৰ গ্ৰামমান সামান্য পানীত মিহলি একেৰাহে পোন্ধৰ দিন যদি আপুনি খায় তেনেহ'লে এই ৰোগ ভাল হ'ব নহৰু নহৰু এই ৰোগৰ বাবে অতি ভাল দ্ৰব্য হয় ভাল পাচলি হয় গতিকে আপুনি নহৰুৰ ৰস বাৰ গ্ৰামমান সামান্য পানীত মিহলি কৰি একেৰাহে পোন্ধৰ দিন যদি খায় তেনেহ'লে এই ৰোগৰ পৰা আপুনি বাচি থাকিব পাৰিব তদুপৰি আপুনি অন্য এটি বস্তু কৰিব পাৰে দুই চামুচ আমলখিৰ ৰস দুই চামুচ মৌ ৰসৰ লগত মিহলাই ৰাতিপুৱা খাব লাগে এনেদৰে যদি আপুনি কণ্টিনিউ এমাহ খায় তেনেহ'লে এই ৰোগৰ পৰা আপুনি বাচি থাকিব পাৰিব ইয়াৰ উপৰিও আপুনি অন্য এটি বনৌষধ বা উপকৰণো যদি আপুনি খোৱা আৰম্ভ কৰে তেনেহ'লে এই ৰোগ বাচিব সেইটো হৈছে এচামুচ গাজৰ ৰসত এচামুচ আমলখি ৰস মিহলাই দুই চামুচ মৌ দি ৰাতিপুৱা খালে এই ৰোগ নাইকিয়া হয় লগতে আপুনি মিঠা পকা আমৰ ৰস যদি চেকি খাব পাৰে তেতিয়াও আপোনাৰ এই ৰোগৰ পৰা যথেষ্ট পৰিমাণে বাচিব পাৰিব কেঁচা কল কেঁচা হালধি ৰস ৰাতিপুৱা গধূলি আপুনি এশ গ্ৰামকৈ যদি খায় তেনেহ'লে এই ৰোগৰ পৰা আপুনি অতি কম সময়ৰ ভিতৰত মুক্ত মুক্তি লাভ কৰিব পাৰিব ইয়াৰ উপৰিও আপুনি মধুৰিআমৰ তিনিটা কুমলীয়া পাতৰ আগ পানীৰে ভালদৰে ধুই আপুনি যদি খাব পাৰে এই ৰোগ অতি কম সময়ৰ ভিতৰত ভাল হ'ব আপুনি যদি এনেকৈ দিনে এটাকৈ কণ্টিনিউ এমাহ খায় এই ৰোগৰ পৰা আপুনি বাচি যাব পাৰিব ইয়াৰ উপৰিও আপুনি আমলখি মৌ ত্ৰিফলা শিলিখা কেঁচা হালধীয়া ভোট জলকীয়া যদি খাই আপুনি এই ৰোগৰ পৰা অতি কম সময়ৰ ভিতৰত মুক্তি লাভ কৰিব তদুপৰি আপুনি কি কি নাখাব মাদক দ্ৰব্য ধূমপান তামোল চাহ মছলাজাতীয় খাদ্য মাছ মাংস কণী খাব নালাগে এইবোৰে আপোনাৰ এই ৰোগ বৃদ্ধি কৰাত সহায় কৰে অৰ্থাৎ আপোনাৰ এই ৰোগ বৃদ্ধিয়ে হ'ব কেতিয়াও নকমে গতিকে আপুনি ভিডিঅ'টো চাই যদি ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে চাই